প্ৰথমতে আপোনালোক সকলোকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগত বনাবলৈ লৈছোঁ বিলাহী টক। বিলাহী টক বনাবলৈ খুবেই সহজ আৰু খাবলৈ খুবেই ভাল লগা হয়। আশা কৰোঁ আজি মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। আৰু আপোনালোকে যদি ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক আৰু শ্বেয়াৰো কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে। তেতিয়ালৈ আহকচোন বিলাহী টক বনাবলৈ আৰম্ভ কৰোঁ। বিলাহী টক বনাবৰ কাৰণে এয়া মই লৈছোঁ বিলাহী, এই 3টা বিলাহী লৈছোঁ আৰু এইদৰে মই সৰু সৰু টুকুৰা কৰি কাটি লৈছোঁ। এয়া অলপমান তেতেলী ৰস লৈছোঁ, এয়া নিমখ, এটা শুকান জলকীয়া, এয়া কেইটামান পাঁচ ফোৰণ, এয়া অকণমান পাঁচ ফোৰণৰ গুড়ি, এয়া সৰিয়হৰ তেল আৰু লৈছোঁ মই একাপ চেনি, অকণমান খেজুৰ, কেইটামান খিচমিচ আৰু কেইটামান কাজু। তেতিয়ালৈ আহকচোন বিলাহী টক বনাবলৈ আৰম্ভ কৰোঁ। এতিয়া মই কেৰাহীত অকণমান সৰিয়হৰ তেল দি দিছোঁ। তেলখিনি গৰম হৈ গৈছে, এতিয়া ইয়াত মই পাঁচ ফোৰণকেইটা দি দিছোঁ। আৰু শুকান জলকীয়াটো মই এইদৰে ভাঙি পিনি দি দিছোঁ। এতিয়া ইয়াত মই বিলাহীখিনি দি দিম। এতিয়া মই ইয়াৰ ওপৰত আধা চামুচমান নিমখ দি দিম। আৰু খুব ভালদৰে এইদৰে লৰাই দিম। এতিয়া মই ইয়াত চেনি কাপ দি দিম। আৰু খুব ভালদৰে এইদৰে মই মিহলি কৰি লওঁ। এতিয়া চেনিখিনি গলি যোৱালৈকে মই ঢাকোন মাৰি থৈ দিম। জুইৰ ফ্লেমটো কমত ৰাখি বনাব। 5 মিনিটমানৰ পিছত দেখিব এইদৰে চেনিখিনি প্ৰায় গলি গৈছে। এতিয়া জুইৰ ফ্লেমটো অকণমান বঢ়াই দিব, মিডিয়ামত ৰাখিব। এতিয়া ইয়াত মই পাঁচ ফোৰণৰ গুড়ি অকণমান দি দিছোঁ। আৰু এই তেতেলীৰ ৰস এচামুচ দি দিছোঁ। এচামুচকৈ অকণমান বেছিও দিব পাৰিব। মই 1.5 চামুচমান দি দিছোঁ। জুইৰ ফ্লেমটো বঢ়াই দিব যাতে বিলাহীখিনি অকণমান ভালদৰে সিজি ডাঠ হৈ আহে। এটা কথা লক্ষ্য কৰিব, বিলাহীখিনি নিমখ দিয়াৰ পিছত অকণমান ভালদৰে সিজিবলৈ দিব, তাৰ পিছতে চেনি দিব। এতিয়া বিলাহীখিনি প্ৰায় হৈ গৈছে, এতিয়া ইয়াত মই ড্ৰাই ফ্ৰুটছবোৰ দি দিম। বিলাহীত নিমখ দিয়াৰ পিছত অকণমান ভালদৰে সিজিবলৈ দিব। যেতিয়াবা বিলাহীৰ পৰা পানী ওলাই আহিব তেতিয়া তাত চেনি দি দিব, নহ'লে বিলাহীখিনি সিজোতে অকণমান সময় ল'ব। এতিয়া বিলাহীখিনি প্ৰায় সিজি গৈছে, এতিয়া ইয়াত মই ড্ৰাই ফ্ৰুটছকেইটা দি দিম। এতিয়া অকণমান ডাঠ নিচিনা হ'লে মই জুই বন্ধ কৰি দিম। বিলাহীখিনি এতিয়া দেখিছেনে অকণমান ডাঠ হৈ আহিছে আৰু ৰংটো দেখিবলৈ খুবেই ধুনীয়া হৈছে। এতিয়া কেৰাহীৰ পৰা আপোনালোকে নমাই ৰাখিব পাৰিব। বিলাহী টকখিনি প্ৰায় হৈ গ'ল। ইয়াত দেখিছেনে অকণমান ঠাণ্ডা হোৱাৰ পিছত দেখিবলৈ কিমান ধুনীয়া হৈছে আৰু খাবলৈ খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পালে। আৰু যদি ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব। আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।
ধন্যবাদ।